এনবি নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। আমি এই মুহূৰ্তত উপস্থিত আছোঁ মাজুলীৰ খাৰজানপাৰ গাঁৱত। এনবি নিউজৰ দৰ্শকসকলৰ বাবে আমি এটা আজি অতি ভাল লগা খবৰ আমি আগবঢ়াব বিচাৰিছোঁ। আচলতে এগৰাকী শতায়ু গৰকা আইতাই সকলোকে ভাল লগাকৈ এটা পৰিৱেশ আমি দেখুৱাব বিচাৰিছোঁ। আচলতে আইতাই কি কাম কৰি আছে আৰু এই মুহূৰ্তটো আচলতে শতায়ু গৰকা আইতাগৰাকীৰ মনত যি উদ্যম, মনত যি হেঁপাহ, এই হেঁপাহে আচলতে আপোনাকো ভাল লগাব। প্ৰতিজন ব্যক্তিকে আচলতে এই প্ৰতিবেদন চোৱাৰ পাছত আচলতে আইতাৰ প্ৰতি এক মৰমৰ ভাৱ জাগি উঠিব। এই মৰম লগা আইতাগৰাকীক আমি দেখুৱাব বিচাৰিছোঁ এন বি নিউজৰ দৰ্শকসকলক। আচলতে শতায়ু গৰকা আইতাই বৰ্তমান সময়ত তেখেতে এখন তাঁতশালত ব্যস্ত হৈ আছে আৰু যিখন তাঁতশাল অসমীয়া সমাজৰ কাৰণে গৰিমামণ্ডিত আৰু মহিমামণ্ডিত বুলি ক'ব লাগিব। আচলতে এই তাঁতশালখনক ধিয়াই অসমীয়া জাতিৰ যি স্বাভিমান, এই স্বাভিমান ইয়াত বৰ্তি থাকে আৰু এই তাঁতশালখনৰ প্ৰতি আচলতে অসমীয়া জাতিৰ যি কদৰ, এই কদৰ ইয়াত আইতাই ধৰি ৰাখিবলৈ যত্ন কৰিছে। আমি দেখুৱাইছোঁ সামগ্ৰিকভাৱে এই দৃশ্যাংশ, আমি দেখুৱাইছোঁ মোৰ সতীৰ্থ পিকুৰ সহযোগত। আইতাই খুব সুন্দৰকৈ আচলতে তেখেতে বয়ন শিল্পৰে নিজৰ ঘৰখনৰ প্ৰত্যেকগৰাকী পৰিয়ালৰ প্ৰতিজন লোককে আচলতে কাপোৰ বৈ দিয়ে আৰু নিজে যি কাপোৰ পৰিধান কৰিছে তেওঁ জনা হোৱাৰ অৱস্থাৰ পৰা আচলতে নিজ হাতেৰে কাপোৰ বয়ে আৰু তেখেতৰ যি এই নিখুঁতভাৱে বৈ উলিওৱা কাপোৰেই আইতাই আচলতে আজিকোপতি তেখেতে নিজৰ সেই নিজৰ ভাল লগা কাপোৰ সাজ তেখেতে নিজেই বৈ পিন্ধি অহাৰ কথা আমি জনাইছোঁ। আমি প্ৰথমে আইতাৰ ওচৰলৈ যাব বিচাৰিম, তেখেতৰ মনৰ কথা জানিব বিচাৰিম। আইতা, আপোনাক স্বাগতম জনাইছোঁ এন বি নিউজৰ কাৰণে। এইফালে চাব আইতা, আপুনি তাঁত বৈ আছে বৰ্তমান। খুব ভাল লগা এটা কথা আচলতে আপোনাৰ এই বয়সত আপুনি ইমান ধুনীয়াকৈ তাঁত বৈছে, গামোচা বৈছে বা অন্যান্য সাজপাৰ আপুনি বনাই আহিছে। এই যে বনাই থকাৰ যিটো উদ্যম, মনৰ যিটো হেঁপাহ, এই কথাখিনি আপোনাৰ পৰা জানিব বিচাৰিম। কেনেকৈ আপুনি এতিয়াও তাঁত বৈ আছে? এতিয়া বৰটো নাই যদিও মনটো আছে, কিন্তু আমি পীতাম্বৰদেৱে থাপন কৰি থৈ যোৱা আমাৰ ঘাই হেৰি বৰনামঘৰতো বন্তি দিলোঁ, সমাজৰ মাজত পাঠকী বাবু ল'লোঁ। এতিয়া বৃদ্ধ হৈ হোৱাৰ কাৰণে সেইখিনি অৱসৰ ল'লোঁ। ঘৰত নোৱাৰি কি কৰিম এতিয়া? আৰু ৰৈও থাকিব নোৱাৰোঁ, বহিও থাকিব নোৱাৰোঁ, বিদ্যাটো যে হাতত আছে সেইকাৰণে হেঁপাহৰ বস্তুবিলাক নিজেই বৈ ল'ৰা ছোৱালীকো দিছোঁ, ল'ৰা ল'ৰীকো দিছোঁ, গামোচা চামোচা, গামোচা তাল চেলেং চাদৰ এইবোৰ দি মেলি পেলাইনি এনেকৈ আছোঁ। ল'ৰাহঁতে বধা কৰে, মইতো আকৌ এইখন কৰিলেহে মোৰ মনটো ভাল লাগে। তাৰ ভিতৰতে এতিয়া আপোনালোকে তোমালোকে এতিয়া বাৰু চিনাক্ত ল'বলৈ আহিছা, ভাল পাইছোঁ বাৰু। সেই হ'লে মই এই কামটোত মোৰ বৰ প্ৰিয়, মনৰ হেঁপাহ এতিয়াও কৰি আছোঁ। কিন্তু দেখা গৈছে এটা এটা কথা ক'ব লাগিব, আপুনি যি ধৰণে তাঁতখনক আপুনি খুব ধুনীয়াকৈ আপুনি তাঁতশালখনক আপুনি সযতনে ৰাখিছে আৰু এই মুহূৰ্তটো আপুনি সেই তাঁতশালত ব্যস্ত হৈ আছে আৰু নতুন প্ৰজন্মক আপুনি এটি আদৰ্শ হৈ পৰিছে, আপোনাৰ আদৰ্শ। আৰু এই আদৰ্শৰ প্ৰতি আচলতে আপোনাৰ ঘৰখনৰ হয়তো প্ৰত্যেকজন সদস্যই হয়তো অনুৰাগী হৈছে আৰু আপুনি আপোনাৰ নাতি নাতিনী আছে, বোৱাৰী আছে, আপোনাৰ নিজৰ পুত্ৰ ভাৰ্য আছে, সকলো আছে। তেখেতসকলক আপুনি কেনেধৰণে এই বিষয়টোৰ প্ৰতি আগ্ৰহী হ'বৰ কাৰণে জনাইছিলে? এই বিষয়টোৰ প্ৰতি মই ল'ৰা ছোৱালী নাতি নাতিনা সকলোকে কৈছোঁ, এইটো এটা ডাঙৰ বিদ্যা, হাতৰ বিদ্যাটো কোনোবালে হাতৰ নিব, কাণৰ নিব, দহো আঙুলি কোনে নিব? হাতৰ বিদ্যাটো এৰি দিব নালাগে, ল'ৰা ছোৱালী নাতি নাতিনা সকলোবোৰকে শিকি লওক। মোকে মোলৈকে চাই থাকিবি মই কি কেনেকৈ কৰিছোঁ, তহঁতেও আগলৈ তেনেকৈ নিজ স্বাধীনত তহঁতে থাকিবি বুলি পেলাইনি কৈছোঁ ল'ৰা ছোৱালীক। এতিয়া সিহঁতে মানে নামানে বোলে, মানিলে ধান নামানিলে পতান। আৰু ৰাতি আজি এতিয়াতো সৎগুণটো হেৰালে, সৎগুণ হেৰালে, ভক্তি হেৰালে, লুৰিলে ধৰ্ম খুটি, ৰজগুণে বিন্ধিলে পৃথিৱী মানৱক নাই কৰিবলৈ বুদ্ধি। এতিয়া আমি কৈটোতো পাৰ নাপাওঁ, আজি কোন পাঁচপাণ্ডৰ লগত কোনটিয়ে কি কাপোৰ পিন্ধি আছিলে, নামঘৰলৈ কি কাপোৰ পিন্ধি যাব লাগে, এতিয়া আমিতো ক'লে নামানে। এতিয়া এই ৰং চং হেৰিয়া বেপাৰী কাপোৰ লৈ এতিয়া ফুল দিয়া গামোচা দুফালে, আমি আকৌ দুফালে ফুল দিয়া গামোচাটো বৰ ভাল নাপাওঁ, দেখিও ভাল নাপাওঁ, লোৱাটোতো বাদেই। এতিয়া সেইকাৰণে প্ৰকৃত যিখন পৰম্পৰাগত অসমীয়া গামোচা, এই গামোচাখনৰ দুয়োফালে ফুল নাথাকে, নাথাকে। আৰু সেই যি পৰম্পৰা আপোনালোকে ধৰি ৰাখিছে, এতিয়াও আপুনি আচলতে দুয়োফালে থকা ফুল থকা গামোচাখন আপুনি নলয়। গামোচাখন কেনেকুৱা হ'ব লাগে?
গামোচাখন হ'ব লাগে বেছি ডাঙৰ ফুলো নহয় সৰু নিয়মীয়া ফুলৰে এতিয়া ফুল হ'ব লাগে আৰু ইটো মূৰে আঁচু হ'ব লাগে হয়নে তেনেকৈ আমি কৰি আছোঁ তাল বৈছোঁ ৰুমাল বৈছোঁ গাৰু কাপোৰ লৈছোঁ বৈছোঁ টাকা দিয়ে এতিয়া ল'ৰা ছোৱালী নাতি নতিনাক দিছোঁ সকলোকে আপোনাক এতিয়া এটা কথা সুধিম যিগৰাকী বৈপ্লৱিক ধৰ্মগুৰু মাজুলীৰ স্বাভিমান আচলতে পীতাম্বৰদেৱ গোস্বামী প্ৰয়াত সেই পীতাম্বৰদেৱ গোস্বামীক আপুনি দেখা পাইছিলে আৰু সেই মুহূৰ্তত আপোনালোকৰ সৌভাগ্য হৈছিল আচলতে সেইগৰাকী সত্ৰাধিকাৰক আপোনালোকে লগ পোৱাৰ যি সৌভাগ্য তেখেত কেনেকুৱা আছিল আৰু কেনেধৰণে আপোনালোকে পীতাম্বৰদেৱ গোস্বামীক লগ পাইছিলে আপুনি আমি তেতিয়া সৰু সৰু হৈ আছিলোঁ বাৰু মনত আছে এতিয়া আমাৰ যেতিয়া নামঘৰলৈ ৰাইজে নামঘৰলৈ আনিছে তেতিয়া হেৰি নামঘৰ পকৰে পকৰে আমি গৈ আছোঁ তেওঁ এঘৰ মানুহৰ পৰা একদম নামঘৰলৈকে বোলনি পাৰিছে ৰঙা বোলনি পাই নামঘৰ লাই খুটালৈকে তাতে এখন দিছে তেখেত বহিছে ৰাইজৰ আলোচনা কৰি পেলাই তেওঁ হাতে হাতে চাৰি পোহা মাতি আনি পেলানি থাপনত দিলেহি মণিকূটৰ ভিতৰত দি পেলানি আকৌ বহিলেহি এতিয়া ৰাইজক কথা বতৰা পাতিছে এনেকৈ চলিবা তেনেকৈ চলিবা বুলি পেলানি হেৰি কৰিছে আৰু পীতাম্বৰদেৱ চেহেৰাটো আঁঠু হাতকেইটা আঁঠু তলত পৰে মুখখন বহল বগা চেপেটা নহয় কি গোটা নহয় আকৌ চেপেটাহে দেই এতিয়া ক'ৰবাত কেনেবাকৈ শুনা যদিও নাজানো বাৰু আমি দেখাত মানুহজন বগা আৰু চেপেটা মৰিয়া গাঁঠৰ লোকা বহুত ওখও নহয় তেখেতক আমি দেখিছোঁ দেখি তেওঁক আদৰ সাদৰ কৰিছোঁ আৰু এই আগৰ দৃশ্য পৰম্পৰা হিচাপত নেৰিবা তোমালোকে এনেকৈ ধৰি থাকিবা পৰম্পৰা নেৰিবা ভালকৈ চলিবা তেনেকৈ আমাক ধুনীয়া এখন হেৰি কথা কৈ গ'ল আজানুলম্বিত যিগৰাকী মাজুলীৰ বৈপ্লৱিক ধৰ্মগুৰু আছিল পীতাম্বৰদেৱ গোস্বামী প্ৰয়াত পীতাম্বৰদেৱ গোস্বামী গড়মূৰীয় সত্ৰাধিকাৰ তেখেতক তেখেতে লগ পাইছিল আৰু সেইসকল সত্ৰাধিকাৰে আচলতে সমাজখনৰ সংস্কাৰৰ কাৰণে যিসমূহ কাম কৰিছিল আৰু সেই আদৰ্শসমূহক ধ্যেয় আচলতে তেখেতসকলে আইতাই আজিও আচলতে এই সমাজখন সুন্দৰ কৰি ৰখাৰ কাৰণে প্ৰচেষ্টা অব্যাহত ৰাখিছে আমাৰ মাজত ডাঙৰ পুত্ৰ আছে আইতাৰ বৰপুত্ৰ আছে আমি আপোনাৰ পৰা কিছু কথা জানিব বিচাৰিম আইতাক খুব সুন্দৰকৈ আপোনালোকে এটা পৰিৱেশ গঢ়ি দিছে আইতাই এখন তাঁতশাল তৈয়াৰ কৰি বৰ্তমান সময়তো আচলতে নিজৰ হাতেৰে তেখেতে তাঁতশাল সুত বৈ আপোনালোককো কাপোৰ দিছে কেনেকুৱা অনুভৱ মই মানে সেই মাক মই এয়া মোৰ মা হয় মাক মই কৈছিলোঁ বোলো মা তুমি এইবিলাক কাম কৰিব নালাগে আৰু অন্যহাতে মানে তাঁতখন বৈ থাকিব নহয় আৰু মুহূৰ্তৰ ভিতৰতে যদি কাৰোবাৰ সকামলৈ যদি মাতে নহয় মুহূৰ্ততে পটককৈ লৰ মাৰি পেলাই গুচি যায়গৈ তেতিয়া লৰ মাৰি যাবলৈ মানে মাগৰাকী মানে খোজকাঢ়ি যাব নোৱাৰে মোৰ এখন সৰু বাহন আছে সেইখনকে দি পেলাই থৈ আহোঁগৈ আকৌ গৈ পেলাই আনিবগৈ লাগিব মই তেতিয়া মাক ক'লোঁ বোলো এইখিনিটোতো মোৰ কাম নহয় তোমাক এইখিনি কাম হ'ব বোলো অৱসৰ ল'ব কৈছোঁ আমাৰ মায়ে আমাৰ পাঁচটা পুত্ৰ আমাৰ মা ভাগৰ পাঁচটা পুত্ৰ ডাঙৰজন ঢুকালে তাৰপিছত ডাঙৰ পুত্ৰ হিচাপে মই আছোঁ তাৰপৰা আমাৰ পাঁচটাক পাঁচখন চেলেং চাদৰ আমাৰ মায়ে নিজে হাতে বৈ পেলাই পাঁচটাক দিছে পাঁচটাক দি পেলাই চেলেং চাদৰকেইখন দি পেলাই কৈছে যে কি বোলে হেৰি নহয় মই মৰাৰ পিছত চেলেং চাদৰ যে লয় পুত্ৰবিলাকে সেইকেইখন চেলেং চাদৰ তোমালোকে মই মৰাৰ পিছত বৰতৰ থাকোঁতে ল'বা তাৰপিছতে একদম যেতিয়া যেতিয়া লগাই থাকে এই আজি প্ৰায় ধৰকচোন চাৰিদিন হোৱা নাই এই জুতি এইখন তাল নিজে হাতে বৈ পেলাই মোৰ হাতত দিছে এইখন তুমি গা ধুবা এইখন কটাৰ পিছতে আকৌ এই জুতিটো আকৌ লগাই আনিছে মায়ে কি বৈছে মই এতিয়ালৈকে সোধাও নাই বাৰু মায়ে মোক কৈছিলে কি এয়া মেখেলাও হ'ব পাৰে হয়তো অন্য এটাও কিবা এটা হ'ব পাৰে